আপোনালোকৰ ফোন নম্বৰটো কিমান আছিল আমাৰ ফোন নম্বৰটো মোৰ পাৰ্সনেল নম্বৰ এটা আছে আমাৰ বিলটো এটা নম্বৰ আছে 6008049551 এটো মোৰ পাৰ্সনেল নম্বৰ হয় আৰু আপোনাৰ আৰু এটা নম্বৰ আছে আমাৰ ইয়াতে এটিএস ফেমিলি আছে 9126428434 ইয়াতে আপোনালোক যোগাযোগ কৰিলে পাই যাব কোনো কথা নাই আৰু আমাৰ যদি আৰু বুলিছো জুবিনদা ইয়াতে আহে বিনিপুৰি জুবিনদা আহে জুবিনদা ইয়াতে আহে জুবিনদাৰ কাৰণে বুলিছো ইয়াতে আমার বজরং বলি মহাত্মা গান্ধী তারপর কিন্তু হাগিলা এটা হাতি ব্লু আর পাশতে আছে আপনার ইতিহাস রেস্টুরেন্ট ফ্যামিলি রেস্টুরেন্ট হোটেল রেডিশন ব্লু আর এইটা হচ্ছে রাস্তা মেইন রাস্তা এইফালে যদি পুলিশ পয়েন্ট আছে পুলিশ পয়েন্টে সোমাই গেলে এইফালে পাই যাব আপনি রেডিশন ব্লু আর আসলতে একটা ইতিহাস রেস্টুরেন্ট আর পাশতে পাব আপনি আকাঙ্ক্ষা হসপিটাল হেল্ল' বন্ধুসকল মই উপস্থিত আছোঁ আৰু ইপিনে আপোনাৰ জালুকবাৰীৰ পৰা আৰু ইয়াতে এটা ৰেষ্টুৰেণ্ট লগ পালোঁ ৰেষ্টুৰেণ্ট হৈছে ৰেষ্টুৰেণ্টটোৰ নাম হৈছে আপোনাৰ ইতিহাস ফেমিলি ৰেষ্টুৰেণ্ট আমি উপস্থিত আছোঁ দেখিবচোন ইমান ধুনীয়া লাগে একদম প্ৰাকৃতিক মহা ইয়াতে মহাত্মা গান্ধী আছে আমাৰ মহাত্মা গান্ধীজী আৰু আৰু আমাৰ হনুমানজী আছে জয় ভোলে বাবা হনুমানজী বজরং বলি আর ইপিনে আমি এটু সাক ইতিহাস রেস্টুরেন্টের ব্যাকপাল এটা লোকেশন বা হেৰি আছে আর ইপিনে আপনার 37 ন্যাশনাল হাইওয়ে এটা ব্যাকপাল মই গৈ আছোঁ ইতিহাস ফেমিলি ৰেষ্টুৰেণ্টৰ ভিতৰলৈ ভিতৰচৰাত ইয়াতে আমি মেনুখিনি চাম আমাৰ মেনুখিনি বুজাই দিব আৰু মহানন্দ কুমাৰ আছে ইতিহাস ৰেষ্টুৰেণ্টৰ মালিক আৰু ইতিহাস থিয়েটাৰৰ মালিক আৰু এটা নতুন বলছবি বনাই আছে তেওঁলোকে এই মুহূৰ্তত লগ পাইছোঁ মোৰ দুবাইকৰ লাইনটো ভাঙি গ'ল নাই তেওঁলোকে মানে চিভি বনাই আছে তেওঁ কালচাৰেল মিটিং লগত জড়িত সেইটো মোৰ খুব ভাল লাগিল অশেষ অশেষ ধন্যবাদ নিজকে ধন্যবাদ লাগে গতিকে চাওমিন পাব ৰৌ পাব কুমি পাব কুকুৰা পাব ভেটি মাছ পাব তাৰপিছত আপোনাৰ ৰুটি আইটেম আছে নান আছে আপোনাৰ তাৰপিছত আপোনাৰ ৰাইচ আছে বিৰিয়ানী পোলাও খাইছে সেইবিলাক পাব আপোনালোকে ধুনীয়া কোৱালিটি খানা হয় দালৰ আইটেম পাব এগ আইটেম পাব আপোনালোকে ভেজিটেবল আইটেম আছে আপোনালোকে ভেজিটেবল লাগে আপোনাৰ ভেজিটেবল আইটেম কৰি বনায় আমাৰ তাৰপিছত আপোনাৰ আমাৰ পনীৰৰ আইটেম আছে পনীৰৰ 4-5 আইটেম আছে ধুনীয়া বনাই পনীৰৰ আইটেম তাৰপিছত আপোনাৰ চিকেন আছে আপোনালোকৰ চিকেন যেনেকুৱা চলে যেনেকুৱা লাগে আপোনালোকৰ কাৰি আছে মচলা আছে বাটাৰ চিকেন আছে মোগলাই আছে বাটাৰ আছে এইবিলাক চিকেন আছে লোকেল চিকেনৰ কেনেকুৱা আইটেম আছে সেইখিনিও পাব আৰু লগতে মটন পাব মটনৰ লগত আপোনাৰ পৰ্ক আছে পৰ্ক পাব তাৰপিছত আপোনাৰ পাট্টা আছে আমাৰ যেনে পিটিকা হয় আলু পিটিকা কণী পিটিকা বেঙেনা পিটিকা এইবিলাক পাব তাৰপিছত আপোনাৰ মাছ পাব লোকেল পাব ভাঙন পাব কাটনা পাব
Ini husagar, ini kitchen dari sese, semua sese iya teh dunia restoran. Aro, yang udah kitchen itu asli, no? Tiga sese baru. Aro, kami lo istihaq family restoran, istihaq family restoran asal lo teh, mui look tu sai. Aro, ini restoran akhirnya apa loh? Kita culture feed ibu. Jadi, amar, mane, kami asal loh, kita culture cuma harpa bola lagi. Kita restoran loh culture thiki bapare. Kita restoraner, ini juga ibu, sejarah family restoran. Ya, teh sah. Natok kore family, mane, yer malik ini natok plus limo bola bonaya sih. Mane, huni lo, tiang call, gote ke, mau nusain nuari lo. Ini kayaknya aku, berarti kayak atas kabelnya helu, ada kabelnya helu, pet bola boleh helu, berarti kayak, kami ada pasut kisu hari dekam. Hello friends. Hi. Kita jam, 2843424
Mau asalnya itu juga orangnya aku gitu kan. Aku ada poli bisnis. Oke, apa ya cek? Apa ya? Apa lagi? Ayo bosun. Ekspor ayo. Ekspor sana. Apa lagi? Ayo. Mau ngambil. Online itu bisnis apa sih? Boleh ke online itu juga cukup di beberapa nomor ini. Terima kasih.